নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল মই মোৰ চেনেললৈ তোমালোক সকলোকে পুনৰবাৰ আদৰণি জনাইছো। আজি আমি এই ভিডিঅ'টিত তোমালোকৰ ইংৰাজী ফাৰ্ষ্ট ফ্লাইটৰ নেলছন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম এই লেছনটো আজি আমি অসমীয়াত আলোচনা কৰিম। গতিকে তোমালোকে ভিডিঅ'টো শেষলৈ চাবা আৰু যদি কিবা বুজি নোপোৱা থাকে তোমালোকে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিবা। নেলছন মেণ্ডেলাৰ দ্বাৰা লিখিত আত্মজীৱনী বা অটোবায়োগ্ৰাফি লং ৱাক টু ফ্ৰীডম গ্ৰন্থখনৰ পৰা উল্লেখিত এই পাঠটিত মেণ্ডেলাই আফ্ৰিকাৰ শ্বেতাংগ লোকসকলে কৃষ্ণাংগ লোকসকলৰ ওপৰত প্ৰণয়ন কৰা যিটো আইন অৰ্থাৎ বৰ্ণ বৈষম্য বা জাতিভেদ প্ৰথা বা নীতি বা আইন, সেই আইনৰ কিদৰে মেণ্ডেলা আৰু তেওঁৰ দেশৰ লোকসকলে প্ৰত্যাহ্বান জনাইছিল আৰু অৱশেষত কিদৰে সেই নীতিৰ অৱসান ঘটাই আফ্ৰিকাত এটা নতুন যুগৰ সূচনা কৰিছিল, সেই কথাবোৰকে তেওঁ এই পাঠটিত সন্নিৱিষ্ট কৰিছে। আৰু লগতে যিদিনাখন তেওঁ দক্ষিণ আফ্ৰিকাৰ প্ৰথমজন কৃষ্ণাংগ ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰিছিল আৰু তেওঁৰ সেই অনুষ্ঠানৰ যিবোৰ অভিজ্ঞতা হৈছিল বা সেই দিনটোৰ যিবিলাক অভিজ্ঞতা, সেই অভিজ্ঞতাসমূহ তেওঁ আমাৰ এই পাঠটোত কি কৰিছে, সন্নিৱিষ্ট কৰিছে। তেতিয়াহ'লে ব'লা আমি মূল পাঠলৈ আগবাঢ়োঁ। নেলছন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম, আৰু তেওঁৰ নেলছন মেণ্ডেলা সম্পূৰ্ণ নাম হৈছে নেলছন ৰলিলালা মেণ্ডেলা। চ' বিফৰ ইউ ৰিড, তোমালোকে পঢ়াৰ আগতে অৰ্থাৎ এই পাঠটো পঢ়াৰ আগতে তোমালোকে কিছু কথাটো জনাটো প্ৰয়োজন। এপাৰ্থেইড ইজ এ পলিটিকেল চিষ্টেম ডেট ছেপাৰেটছ পিপল একৰ্ডিং টু দেয়াৰ ৰেছ, অৰ্থাৎ জাতিৰ ভিত্তিত মানুহক বিভক্ত কৰা এপাৰ্থেইড হৈছে এটা ৰাজনৈতিক ব্যৱস্থা। অৰ্থাৎ বৰ্ণ বৈষম্য প্ৰথা, যিটো আমি জাতিভেদ প্ৰথা বুলি কওঁ, সেই ব্যৱস্থাটো হৈছে এটা ৰাজনৈতিক ব্যৱস্থা, আৰু যিটো ব্যৱস্থাই কি কৰে যে মানুহক কি কৰে যে জাতি ভিত্তিত বা বৰ্ণৰ ভিত্তিত কি কৰে, বিভক্ত কৰে বা ছেপাৰেটছ কৰে বা পৃথক কৰে। Can you say which of the three countries named below had such a political system until very recently? আৰু তোমালোকে ক'ব পাৰিবানে যে তলত দিয়া তিনিখন দেশৰ ভিতৰত কোনখন দেশত কিছুদিন আগলৈ এনেকুৱা ধৰণৰ এপাৰ্থেইড ব্যৱস্থাৰ বা ৰাজনৈতিক ব্যৱস্থাৰ প্ৰচলন আছিল? প্ৰথমটো দিছে ইউনাইটেড ষ্টেটছ অফ আমেৰিকা, চাউথ আফ্ৰিকা এণ্ড অষ্ট্ৰেলিয়া। নিশ্চয় তোমালোকে অনুভৱ কৰি আছা, গম পাইছা যে এইখন দেশৰ ভিতৰত কোনখন দেশত হ'ব, দক্ষিণ আফ্ৰিকাত। হেভ ইউ হিয়াৰ্ড অফ নেলছন মেণ্ডেলা? যে নেলছন মেণ্ডেলাৰ নাম তোমালোকে শুনিছানে? মেণ্ডেলা এণ্ড হিজ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ, আৰু মেণ্ডেলা আৰু তেওঁৰ দক্ষিণ আফ্ৰিকাৰ যি আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ যিটো ৰাজনৈতিক দল, আৰু নেলছন মেণ্ডেলাই কি কৰিছিল, স্পেণ্ড এ লাইফ টাইম ফাইটিং এগেইনষ্ট এপাৰ্থেইড, অৰ্থাৎ এপাৰ্থেইড ব্যৱস্থাৰ বিৰুদ্ধে বা বৰ্ণ বৈষম্য প্ৰথাৰ বিৰুদ্ধে যুঁজ কৰি তেওঁলোকে কি কৰিছিল, গোটেই জীৱনটো পাৰ কৰিছিল। মেণ্ডেলা হেড টু স্পেণ্ড 30 years in prison, আৰু মেণ্ডেলাই 30 বছৰ কাল জেলত অতিবাহিত কৰিবলগীয়া হৈছিল। ফাইনেলি অৱশেষত ডেম'ক্ৰেটিক ইলেকশ্যনছ ৱৰ হেল্ড ইন চাউথ আফ্ৰিকান ইন 1994, আৰু অৱশেষত 1994 চনত কি হৈছিল যে দক্ষিণ আফ্ৰিকাত গণতান্ত্ৰিক নিৰ্বাচন অনুষ্ঠিত হৈছিল। এণ্ড মেণ্ডেলা বিকেম দ্য ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট অফ এ নিউ নেশ্যন, আৰু সেই নতুন ৰাষ্ট্ৰখনৰ আৰু দক্ষিণ আফ্ৰিকাত কি হৈছিল, নেলছন মেণ্ডেলা প্ৰথমজন কৃষ্ণাংগ ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হৈছিল। ইট ইজ এক্সট্ৰেক্ট ফ্ৰম হিজ অটোবায়োগ্ৰাফি লং ৱাক টু ফ্ৰীডম, আৰু এই উদ্ধৃত এই পাঠটি ক'ৰ পৰা তুলি দিয়া হৈছে তোমালোকক, যে নেলছন মেণ্ডেলাৰ আত্মজীৱনী অৰ্থাৎ অটোবায়োগ্ৰাফি, যিয়ে নিজৰ জীৱনৰ ভিত্তি কৰি গ্ৰন্থ লিখে, সেই তাকে অটোবায়োগ্ৰাফি বা আত্মজীৱনী, অৰ্থাৎ তেওঁৰ আত্মজীৱনী লং ৱাক টু ফ্ৰীডম, অৰ্থাৎ স্বাধীনতালৈ দীঘলীয়া খোজ বা দীঘলীয়া যাত্ৰা, এই আত্মজীৱনীখনিৰ পৰা কি কৰা হৈছে, এই পাঠটি উদ্ধৃত কৰা হৈছে। মেণ্ডেলা স্পীক্স এবাউট এ হিষ্টৰিক অকেশ্যন, আৰু মেণ্ডেলাই কি কৰিছে, এটা ঐতিহাসিক এটা উৎসৱৰ কথা ইয়াত উল্লেখ কৰিছে এই পাঠটোত, আৰু সেই উৎসৱটো হৈছে কি, দ্য ইনগ্ৰেশ্যন, অৰ্থাৎ শুভাৰম্ভণি বা উদ্বোধনী অনুষ্ঠানখন। অৰ্থাৎ এই পাঠটিত বিশেষত্ব হ'ল যে তোমালোকৰ নেলছন মেণ্ডেলাই কি কৰিছে, তেওঁৰ যিদিনাখন শপত গ্ৰহণ কৰিবলৈ গৈছিল আৰু শপত গ্ৰহণ অনুষ্ঠানখনত যিটো অনুষ্ঠান পতা হৈছিল ইনাগ্ৰেশ্যন, সেই শুভাৰম্ভণি অনুষ্ঠানখনৰ দিনাখনৰ কথা ইয়াতে বিশেষভাৱে তেওঁক কি বুলি উল্লেখ কৰিছে, যে ঐতিহাসিক উৎসৱ বুলি তেওঁ অভিহিত কৰিছে। কেন ইউ গেছ হোৱাট দ্য অকেশ্যন মাইট বি, আৰু তোমালোকে অনুমান কৰিব পাৰিছানে যে সেই অনুষ্ঠানখন বা উৎসৱখন কিহৰ হ'ব পাৰে বা উৎসৱটো কিহৰ হ'ব পাৰে? চেক ইউৰ গেছ উইথ দিছ নিউজ আইটেম ফ্ৰম BBC অফ 10 May 1994, অৰ্থাৎ এই ব্ৰিটিছ ব্ৰডকাষ্টিং কৰ্পৰেশ্যন অৰ্থাৎ BBCয়ে প্ৰস্তুত কৰা যিটো 1994 চনৰ 10 মে তাৰিখে প্ৰস্তুত কৰা যিটো নিউজ, সেই নিউজটো তোমালোকে ইয়াত কি কৰা চাব দিছে তোমালোকক এই অনুষ্ঠানখনৰ বিষয়ে জানিবৰ কাৰণে। মেণ্ডেলা বিকেম চাউথ আফ্ৰিকাছ ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট, আৰু নেলছন মেণ্ডেলা কি হৈ পৰিছিল, দক্ষিণ আফ্ৰিকাৰ প্ৰথমজন কৃষ্ণাংগ ৰাষ্ট্ৰপতি হিচাপে ৰাষ্ট্ৰপতি হৈছিল। নেলছন মেণ্ডেলা হেজ বিকাম চাউথ আফ্ৰিকাছ ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট আফটাৰ মোৰ দেন 3 countries অফ হোৱাইট ৰুল, আৰু তিনিখনকৈ অধিক দেশৰ হোৱাইট ৰুল মতে তেওঁ কি হৈ পৰিছিল, দক্ষিণ আফ্ৰিকাৰ প্ৰথমজন কৃষ্ণাংগ ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হৈছিল। মিষ্টাৰ মেণ্ডেলাছ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ ANC, অৰ্থাৎ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ যিটো ৰাজনৈতিক দল, সেই দলটোৱে কি কৰিছিলে,
পাৰ্টি অৰ্থাৎ সেই পাৰ্টিটোৱে কি কৰিছিল won 252 of the 400 seats in the first democratic elections of South Africa's history অৰ্থাৎ দক্ষিণ আফ্ৰিকাৰ যি বুৰঞ্জী বা ইতিহাসত কি কৰিছিলে যে নেলছন মেণ্ডেলাৰ পাৰ্টিয়ে বা দলে কি কৰিছিল 400খন আসনৰ ভিতৰত 252খন আসনেই কি কৰিছিল জয়লাভ কৰিছিল The inauguration ceremony took place in the Union Buildings amphitheater in Pretoria today অৰ্থাৎ প্ৰিটৰিয়াৰ ইউনিয়ন বিল্ডিংছৰ দ্বাৰা নিৰ্মিত আকৰ্ষণীয় শিলবালেৰে নিৰ্মিত যিটো ৰংগভূমি বা ৰংগমঞ্চ আছে সেই ৰংগমঞ্চত কি কৰা হৈছিলে এই শপত গ্ৰহণ অনুষ্ঠানখন বা শুভাৰম্ভণি অনুষ্ঠানখন অনুষ্ঠিত কৰা হৈছিল attended by politicians and dignitaries from more than 140 countries around the world আৰু ইয়াত কি কৰা হৈছিল যে এই অনুষ্ঠানখনত পৃথিৱীৰ গোটেই পৃথিৱীৰ বিশ্বৰ 140খনকৈ অধিক দেশৰ নেতৃবৃন্দ আৰু ৰাজনীতিবিদ বিশিষ্ট ব্যক্তিসকল উপস্থিত আছিল Never again will this beautiful land experience the oppression of one by another. Never will this beautiful land. আৰু কেতিয়াও এই সুন্দৰ ভূমিখণ্ড কি নহব experience the oppression of one by another. কোনো লোক আন এজন লোকৰ দ্বাৰা শোষণৰ বা অত্যাচাৰৰ বলি হ'ব নালাগিব আৰু নেলছন মেণ্ডেলা এই কথাখিনি তেওঁৰ সেই বক্তৃতাত সুন্দৰকৈ উল্লেখ কৰিছিল Jubilant scenes on the street of Pretoria followed the ceremony with blacks, whites and colored celebrating together. আৰু সেই জুবলিয়েণ্ট চিনছ আৰু সেই যি উৎসৱমুখৰ যিবিলাক দৃশ্য সেই দৃশ্যসমূহ কি কৰা হৈছিলে অন দ্য ষ্ট্ৰীটছ অফ প্ৰিটৰিয়া সেই অঞ্চলে গোটেই ৰাস্তাই ঘাটে যে উৎসৱমুখৰ পৰিৱেশবিলাক বা দৃশ্যবিলাক দেখিবলৈ পোৱা গৈছিল হা দ্য চেৰিমনি উইথ ব্লেকছ কোনে যে কৃষ্ণাংগসকলে হোৱাইট শ্বেতাংগসকলে এণ্ড কালাৰ্ড চেলিব্ৰেটিং টুগেডাৰ সকলো লোকেই কি কৰিছিল ব্লেকছ হোৱাইটছ আদি কৰি সকলো লোকেই কি কৰিছিল য'ত কোনো ছালৰ কি নাই ৰং নাই গতিকে সকলো লোকেই ছালৰ বৰ নিৰ্বিশেষে সকলো লোকে কি কৰিছিল প্ৰিটৰিয়াৰ ৰাস্তাই ঘাটে সেই দিনটোত এটা উৎসৱমুখৰ উৎসৱ পাৰ্বণ তেওঁলোকে পালন কৰিছিল More than 1 lakh South African men, women and children of all races sang and danced with joy. আৰু 1 লাখতকৈও অধিক আফ্ৰিকান পুৰুষ মহিলা আৰু ল'ৰা ছোৱালীয়ে কি কৰিছিল সেইদিনা আনন্দত মতলীয়া হৈ তেওঁলোকে কি কৰিছিল গীত পৰিৱেশন কৰিছিল আৰু সকলোৱে আনন্দত নৃত্য পৰিৱেশন কৰিছিল কিয়নো সেই দিনটোত তেওঁলোকৰ এখন কি হৈছে আফ্ৰিকাৰ নিজৰ এখন কি হৈছে চৰকাৰ প্ৰতিষ্ঠা হৈছে আৰু সেই দিনাই কি হৈছিল আফ্ৰিকাত সেই যুগৰ অৰ্থাৎ সেই এপাৰ্থিত বৰ্ণ বৈষম্যৰ প্ৰথাৰ চিৰদিনৰ কাৰণে কি কৰিছিল অন্ত পৰিছিল ছাত্ৰ-ছাত্ৰীসকল তোমালোকে নিশ্চয় এতিয়া এই লেসনটো বুজি পোৱাত কোনো অসুবিধা নহ'ব আৰু ইয়াত মই বুলি কোনে কৈ আছে নেলছন মেণ্ডেলা কৈছে যিহেতু তেওঁৰ আত্মজীৱনীৰ পৰা এই লেসনটো আমাক ইয়াতে উদ্ধৃত কৰা হৈছে 10th May dawned bright and clear. For the first few days, I had been pleasantly besieged by dignitaries and world leaders who were coming to pay their respects before the inauguration. The inauguration would be the largest gathering ever of international leaders on South African soil. এটা আমাৰ অসমত কি কৈছে 10th May dawned আৰু যিদিনাখন তেওঁ শপত গ্ৰহণ কৰিবলৈ গৈছিল অৰ্থাৎ যিদিনাখন শুভাৰম্ভণি অনুষ্ঠান হৈছিল যিদিনাৰ পৰাই আফ্ৰিকাৰ এখন নিজৰ চৰকাৰ প্ৰতিষ্ঠা হ'ব সেই দিন কিমান তাৰিখ আছিল যে 1994 চনৰ 1994 আৰু কিমান তাৰিখ আছিল 10th May অৰ্থাৎ মে মাহৰ 10 তাৰিখ আছিল আৰু সেই 10 মেৰ দিনটো বা ৰাতিপুৱাটো dawned bright and clear অৰ্থাৎ খুব কি আছিল ফৰকাল আছিল ক্লিয়াৰ আছিল and bright আৰু অতিকৈ উজ্জ্বল আছিল For the past few days, I had been pleasantly besieged by dignitaries on world leaders who were coming to pay their respects before the inauguration. অৰ্থাৎ বিগত কেইদিনমানৰ পৰা মই সন্তোষজনকভাৱে অৰ্থাৎ প্লেজেণ্টলি সন্তোষজনকভাৱে মই কি ভাবিছিলোঁ যে সন্তোষজনকভাৱে মই পৰিবেশিত হৈ আছিলোঁ কাৰ দ্বাৰা বাই ডিগনিটাৰিজ এণ্ড ৱৰ্ল্ড লিডাৰ্ছ আৰু যি গণ্যমান্য ব্যক্তিসকল অৰ্থাৎ যিবিলাক বিশিষ্ট ব্যক্তি আৰু যিবিলাক বিশ্বৰ নেতৃবৃন্দ আছে বা বিশ্বৰ নেতাসকল আছে সেই লোকসকলৰ দ্বাৰা মই বিগত কেইদিনমান ধৰি অতি সন্তোষজনকভাৱে মই কি হৈ আছিলোঁ যে পৰিবেশিত হৈ আছিলোঁ অৰ্থাৎ মোক ঘেৰি ধৰি আছিল তেওঁলোকে বা বেৰি ধৰি আছিল who were coming to pay their respects যিসকলে সন্মান প্ৰদৰ্শন কৰিবলৈ আহিছিল মোক before the inauguration সেই শুভাৰম্ভণি অনুষ্ঠানৰ আগতে যিসকল লোকে মোক কি কৰিবলৈ আহিছিল বা পৃথিৱীৰ গণ্যমান্য লোকসকলে বা আন্তঃৰাষ্ট্ৰীয় নেতৃবৃন্দই যিসকল লোকে সেই অনুষ্ঠানৰ আগে মোক সন্মান প্ৰদৰ্শন কৰিবলৈ আহিছিল সেই সকল লোকৰ দ্বাৰা মই যোৱা বিগত কেইদিনমান দিনৰ পৰাই মই কি হৈ আছিলোঁ অতি সন্তোষজনকভাৱে বা আনন্দদায়কভাৱে মই পৰিবেষ্টিত হৈ আছিলোঁ The inauguration would be the largest gathering. আৰু এই শুভাৰম্ভণি অনুষ্ঠানখন বা
উদ্বোধনী অনুষ্ঠানখন would be the largest gathering আটাইতকৈ বৃহৎ সমাবেশ হ'ব ever of international leaders on South African soil অৰ্থাৎ দক্ষিণ আফ্ৰিকাৰ soil ভূমিত অনুষ্ঠিত হোৱা পূৰ্বতে বা আগতে অনুষ্ঠিত হোৱা সকলো সমাবেশবিলাকৰ ভিতৰত এই সমাবেশখন হ'ব আটাইতকৈ বৃহৎ বা সৰ্ববৃহৎ হ'ব The ceremonies took place in the lovely sandstone amphitheater formed by the Union buildings in Pretoria. আৰু আজি এই অনুষ্ঠানখন আৰু শুভাৰম্ভণি অনুষ্ঠানখন বা উদ্বোধনী অনুষ্ঠানখন ক'ত অনুষ্ঠিত হৈছিল যে প্ৰিটৰিয়াৰ ইউনিয়ন বিল্ডিংছৰ দ্বাৰা নিৰ্মিত আকৰ্ষণীয় শিলবালিৰ ৰংগভূমিত অনুষ্ঠিত হৈছিল For decades আৰু দশক জুৰি 10 বছৰত এক দশক হয় গতিকে এটাকে কৈছে decades বুলি কৈছে গতিকে এটাকে কৈছে For decades this had been the seat of white supremacy and now it was the site of a rainbow gathering of different colors and nations for the installation of South Africa's first democratic non-racial government গতিকে কি কৈছে যে এই অনুষ্ঠানখন শুভাৰম্ভণি অনুষ্ঠানখন অনুষ্ঠিত হৈছিল যে প্ৰিটৰিয়াৰ ইউনিয়ন বিল্ডিংছৰ দ্বাৰা নিৰ্মিত আকৰ্ষণীয় শিলবালিৰে নিৰ্মিত সেই এম্পিথিয়েটাৰ অৰ্থাৎ ৰংগভূমিত বা ৰংগমঞ্চত কি হৈছিল অনুষ্ঠিত হৈছিল আৰু for decades this has been the seat of white supremacy আৰু for decades আৰু দশক জুৰি এই স্থানখন কিহৰ অধীনত কাৰ কৰ্তৃত্বৰ স্থান আছিল যে হোৱাইট সুপ্ৰিমেসি অৰ্থাৎ চেতাংগসকলৰ অৰ্থাৎ হোৱাইট স্কিন যে বগা ছালৰ লোকসকলৰ কি আছিল কৰ্তৃত্বৰ স্থান আছিল and now it was the site of a rainbow gathering আৰু now আৰু এতিয়া it was the site আৰু এখন স্থান হৈ পৰিছিল of a rainbow ৰামধেনুৰ দৰে কি হৈ পৰিছিল gathering of different colors অৰ্থাৎ ৰামধেনুৰ দৰে বিভিন্ন ৰঙৰ কি হৈ পৰিছিল স্থান হৈ পৰিছিল and nations আৰু ৰাষ্ট্ৰৰ বা দেশৰ স্থান হৈ বিভিন্ন দেশৰ ৰঙৰ সমাবেশ ৰামধেনুৰ দৰে সমাবেশৰ স্থান হৈ পৰিছিল for the installation of South Africa's first democratic non-racial government অৰ্থাৎ দক্ষিণ আফ্ৰিকাত যি প্ৰতিষ্ঠা হ'বলৈ গৈ থকা যিখন গণতান্ত্ৰিক তথা এখন বৰ্ণ বৈষম্যহীন চৰকাৰ সেই চৰকাৰ প্ৰতিষ্ঠাৰ কাৰণে অহা বিভিন্ন দেশ আৰু লোকসকলৰ বিভিন্ন ৰঙৰ ৰামধেনুৰ দৰে এখন কি হৈ পৰিছিল এতিয়া এই স্থানখন ৰঙৰ সমাবেশ হৈ পৰিছিল কিন্তু পূৰ্বতে এই স্থানখন কাৰ কৰ্তৃত্বৰ স্থান আছিল যে হোৱাইট সুপ্ৰিমেসি অৰ্থাৎ চেতাংগসকলৰ কি আছিল কৰ্তৃত্বৰ স্থান আছিল কিন্তু এতিয়া এই এখন ৰামধেনুৰ দৰে বিভিন্ন দেশৰ লোকৰ কি হৈ পৰিছিল সমাবেশ হৈ পৰিছিল আৰু তেওঁলোক কি হৈছিল যে দক্ষিণ আফ্ৰিকাত প্ৰতিষ্ঠা হ'বলৈ যোৱা এখন গণতান্ত্ৰিক আৰু এখন বৰ্ণ বৈষম্যহীন চৰকাৰৰ প্ৰতিষ্ঠাৰ কাৰণে তেওঁলোক আহিছিল বা ইনষ্টলেচনৰ কাৰণে আহিছিল On that lovely autumn day I was accompanied by my daughter Janani অৰ্থাৎ কি কৈছিল মই সেই শৰৎকালৰ দিনটোত on that lovely autumn day সেই শৰৎকালৰ সেই দিনটোত I was accompanied মই সমবেত হৈছিলো by my daughter Janani অৰ্থাৎ মোৰ ছোৱালী বা মোৰ জীয়ৰী জেনানীৰ সৈতে মই সেই অনুষ্ঠানখনত সেই শৰৎকালৰ দিনটোত মই জেনানীৰ সৈতে কি হৈছিলো উপস্থিত হৈছিলো বা সমবেত হৈছিলো On the podium আৰু সেই মঞ্চত Mr. D. Clark আৰু Mr. D. Clark নামৰ লোকজনে was first sworn শপত গ্ৰহণ কৰা হৈছিল Mr. D. Clarkক কি হিচাপে in a second deputy president অৰ্থাৎ দ্বিতীয় উপৰাষ্ট্ৰপতি হিচাপে সেই মঞ্চত কি কৰা হৈছিল শপত পাঠ কৰোৱা হৈছিল কাক Mr. D. Clarkক দ্বিতীয় উপৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰা হৈছিল Then Thabo Mbeki was sworn in as first deputy president আৰু তাৰ পিছত Thabo Mbeki কি কৰা হৈছিল প্ৰথম উপৰাষ্ট্ৰপতি হিচাপে শপত পাঠ কৰোৱা হৈছিল When it was my turn আৰু যেতিয়া মোৰ পাল পৰিছিল I pledged to obey and uphold the constitution and to devote myself to the well-being of the republic and its people গতিকে কি কৰা হৈছিল যেতিয়া মোৰ পাল পৰিছিল when it was my turn যেতিয়া মোৰ পাল পৰিছিল I pledged to obey আৰু মই অংগীকাৰবদ্ধ বা প্ৰতিশ্ৰুতিবদ্ধ হৈছিলো বা মই অংগীকাৰবদ্ধ হৈছিলো to obey মানি চলিবলৈ and uphold আৰু অক্ষুণ্ণ ৰাখিবলৈ the constitution সেই দেশৰ যে সংবিধান সেই সংবিধানক কি কৰিবলৈ মানি চলিবলৈ আৰু সেই সংবিধানৰ মৰ্যাদা অক্ষুণ্ণ ৰাখিবলৈ মই অংগীকাৰবদ্ধ হৈছিলো আৰু কিহত অংগীকাৰবদ্ধ হৈছিলো and to devote myself আৰু নিজকে উৎসৰ্গিত কৰিবলৈ কিহত to the well-being of the republic and its people অৰ্থাৎ গণতন্ত্ৰৰ আৰু যি গণতন্ত্ৰৰ প্ৰতি গণতন্ত্ৰৰ কল্যাণৰ অৰ্থে আৰু সেই দেশৰ বা মোৰ দেশৰ যি লোক বা জনসাধাৰণ সেই জনসাধাৰণৰ কল্যাণৰ অৰ্থে আৰু গণতন্ত্ৰৰ কল্যাণৰ অৰ্থে মই মোৰ জীৱনটো উৎসৰ্গ কৰিবলৈ মই কি হৈছিলো অংগীকাৰবদ্ধ হৈছিলো to the assembled guest আৰু সমবেত হোৱা সেই অতিথিবৃন্দ
and watching world আৰু মোৰ ওপৰত দৃষ্টি নিবদ্ধ কৰি থকা পৃথিৱীবাসীলৈ I চাই পেলাই মই কি I see it মই কৈছিল Today all of us do by our presence here confer glory and hopes to newborn liberty out of the experience of an extraordinary human disaster that lasted too long must be born a society of which all humanity will be proud কি কৈছে Today all of us do by our presence here আজি আমাৰ এই উপস্থিতিৰ দ্বাৰা confer glory and hope আজি আমি কি কৰিছো আমাক প্ৰদান কৰা হৈছে glory এটা মৰ্যাদা প্ৰদান কৰা হৈছে and hope আৰু আমাক আশা আকাংক্ষা প্ৰদান কৰা হৈছে to newborn liberty আমাক এই নৱজাতক যি আমাৰ এই স্বাধীনতা অৰ্থাৎ নতুনকৈ প্ৰাপ্ত কৰা আমাৰ যি স্বাধীনতা লিবাৰ্টি সেই স্বাধীনতাৰ জৰিয়তে আমাৰ আৰু এই উপস্থিতিৰ দ্বাৰা আমি কি কৰিছো আমাক কি কৰা হৈছে যে আমাক কিছুমান মৰ্যাদা প্ৰদান কৰা হৈছে glory মৰ্যাদা প্ৰদান কৰা হৈছে আৰু কি কৰা হৈছে আমাক কিছু আশা আকাংক্ষা আমাক প্ৰদান কৰা হৈছে out of the experience of an extraordinary human disaster আৰু কি কৰা হৈছে সুদীৰ্ঘ দিন ধৰি চলা যি আমাৰ অসাধাৰণ মানৱীয় বিপৰ্যয় সেই বিপৰ্যয়ৰ যি অভিজ্ঞতা সুদীৰ্ঘ দিন ধৰি আমাৰ দেশত যি অমানৱীয় বিপৰ্যয় অৰ্থাৎ অসাধাৰণ মানৱীয় বিপৰ্যয় মানে কাক কৈছে যেটো এপাৰ্থিড ব্যৱস্থাৰ প্ৰচলনটোকে তেওঁ ইয়াত কি কৈছে এক্সট্ৰাঅৰ্ডিনাৰী হিউমেন ডাইজেষ্টাৰ বুলি আখ্যা দিছে গতিকে তেওঁ কৈছে যে সুদীৰ্ঘ দিন ধৰি আমাৰ ইয়াত যি অসাধাৰণ মানৱীয় বিপৰ্যয় চলিল সেই বিপৰ্যয়ৰ অভিজ্ঞতাৰ পৰা কি হ'ব লাগে must be born a society এখন সমাজৰ উদ্ভৱ বা জন্ম হ'ব লাগে of which যাৰ ফলত all humanity will be proud আৰু যাৰ ফলত সকলো মানৱ জাতিয়ে কি অনুভৱ কৰিব গৌৰৱ অনুভৱ কৰিব we আৰু আমি who were outlaws not so long ago যি সকল লোক কিছুদিন আগলৈকে আমি কি লোক আছিলো বেআইনী লোক আছিলো outlaws অৰ্থাৎ আইন ভংগকাৰী লোক আছিলো have today been given the rare privilege আৰু আজি আমাক কি কৰা হৈছে today been given the rare privilege to be host to the nations of the world on our own soil অৰ্থাৎ কি কৰা হৈছে আমি যি সকল লোক দুদিন পূৰ্বে বা কেইদিনমান আগতে বেআইনী বা আইন ভংগকাৰী লোক আছিলো have today been given আৰু আজি আমাক দিয়া হৈছে কি দিয়া হৈছে the rare privilege আমাক আজি বিৰল অধিকাৰ আমাক দিয়া হৈছে কিহৰ অধিকাৰ to be host to the nations of the world on our own soil অৰ্থাৎ আমাৰ own soil আমাৰ নিজৰ ভূমিত বা নিজৰ মাটিত আমাক পৃথিৱীবাসীক একত্ৰ কৰা গোটেই বিশ্ববাসীক বা ৰাষ্ট্ৰবোৰক একত্ৰ কৰাৰ আমাক আজি বিৰল অধিকাৰ কি কৰা হৈছে প্ৰাপ্ত কৰা হৈছে we thank all our distinguished international guests আৰু আজি আমি কি কৰিছো সকলো বিশিষ্ট যি আন্তঃৰাষ্ট্ৰীয় যিবিলাক নেতৃবৃন্দ আছে বা অতিথিবৃন্দ আছে সেই লোকসকলক বা অতিথিবৃন্দক আজি আমি ধন্যবাদ জনাইছো for having come to take positions আমাৰ take position সহযোগ মানে অংশগ্ৰহণ কৰিবলৈ অহাৰ কাৰণে with the people of our country আমাৰ লোকসকলৰ বা জনসাধাৰণৰ সৈতে তেওঁলোকে আমাৰ এই বিজয়ত অংশগ্ৰহণ কৰিবৰ কাৰণে অহাৰ কাৰণে তেওঁলোক আমি ধন্যবাদ জনাইছো of what is after all যেটো হৈছে a common victory of justice এটা কিহৰ বিজয় যে কিহৰ ওপৰত বিজয় যে ন্যায়ৰ ওপৰত বিজয় হৈছে যত আমাৰ ন্যায়ৰ ওপৰত বিজয় হৈছে for peace শান্তিৰ ওপৰত আমাৰ বিজয় হৈছে for human dignity অৰ্থাৎ মানৱীয় মৰ্যাদাৰ ওপৰত যত আমাৰ কি হৈছে সামূহিক বিজয় হৈছে সেই বিজয়ত আমাৰ লোকসকলৰ সৈতে আন্তঃৰাষ্ট্ৰীয় লোকসকলে আমাৰ লোকসকলৰ সৈতে আহি সহযোগ কৰাৰ কাৰণে তেওঁলোকক আমি কি কৰিছো ধন্যবাদ জ্ঞাপন কৰিছো অৰ্থাৎ মই আকৌ বুজাই দিছো এই লাইনটো তোমালোকক যে আমি আমাৰ বিশিষ্ট আন্তঃৰাষ্ট্ৰীয় অতিথিসকলক তেওঁলোকে আমাৰ দেশৰ জনসাধাৰণৰ সৈতে ন্যায় শান্তি আৰু মানৱীয় বিপৰ্যয়ৰ যি আমাৰ সামূহিক বিজয় সেই বিজয়ত অংশগ্ৰহণ কৰিবলৈ অহাৰ বাবে আমি তেওঁক কি কৰিছো তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছো নেলছন মেণ্ডেলাই এই কথা তেওঁৰ বক্তৃতাত উল্লেখ কৰিছিল We have at last achieved our political emancipation আৰু অৱশেষত আমি আমাৰ ৰাজনৈতিক স্বাধীনতা কি কৰিলো প্ৰাপ্ত কৰিলো অৰ্থাৎ ৰাজনৈতিক ইমানচিপেশন অৰ্থাৎ ৰাজনৈতিক শোষণৰ পৰা আমি কি হলো মুক্ত হলো We place ourselves to liberate all our people from the continuing bondage of poverty, deprivation, suffering, gender and other discrimination আৰু কি কৈছে অৱশেষত আমি আজি কি কৰিলো ৰাজনৈতিক শোষণৰ পৰা আজি মুক্ত হলো অৰ্থাৎ ৰাজনৈতিক স্বাধীনতা আমি আজি প্ৰাপ্ত কৰিলো We place ourselves আমি নিজকে অংগীকাৰবদ্ধ হৈছো to liberate all our people আমি আমাৰ দেশৰ জনসাধাৰণ সকলো লোককে মুক্ত কৰিবলৈ আজি আমি অংগীকাৰবদ্ধ হৈছো from the continuing bondage of poverty কিহৰ পৰা মুক্ত কৰিবলৈ যে ধাৰাবাহিকভাৱে চলি অহা
যি আমাৰ দৰিদ্ৰতাৰ দাসত্ব, সেই দাসত্বৰ পৰা ডেপ্ৰিভেশ্যন তথা বঞ্চনা, ৰাজনৈতিক বঞ্চনা, ছাফাৰিং, দুখ কষ্ট, পীড়া, জেণ্ডাৰ, লিংগ বৈষম্য এণ্ড আদাৰ ডিছক্ৰিমিনেশ্যন আৰু আন কিছুমান বৈষমতাৰ পৰা আমাৰ লোকসকলক মুক্ত কৰিবলৈ আজি আমি কি কৰিছোঁ, নিজকে অংগীকাৰবদ্ধ কৰিছোঁ। Never, never and never again shall it be that this beautiful land will again experience the oppression of one by another. আৰু পুনৰ কেতিয়াও এই সুন্দৰ ভূমিখণ্ড, বিউটিফুল লেণ্ড, ভূমিখণ্ড কি নহ'ব, will again experience অভিজ্ঞতাৰ শোষণৰ বা অত্যাচাৰৰ বলি হ'ব নোৱাৰিব, of one by another, অৰ্থাৎ কোনো এজন লোকেই ভৱিষ্যতে আন এজন লোকৰ দ্বাৰা শোষণৰ বলি হ'ব নোৱাৰিব। The sun shall never set on so glorious a human achievement, আৰু মানৱতাৰ এই মহান সফলতাৰ সূৰ্য কেতিয়াও অস্ত নাযাওক। Let freedom reign, স্বাধীনতা বৰ্তি থাকক। God bless Africa, আৰু ভগৱানে আফ্ৰিকা কি কৰক, আশীৰ্বাদ প্ৰদান কৰক। গতিকে নেলছন মেণ্ডেলাই এই বক্তব্যটো ভাষণটো খুব সুন্দৰ এটা বক্তৃতাত আগবঢ়াইছে, আৰু এই বক্তৃতাখিনি কৈ নেলছন মেণ্ডেলাই কি হৈছিল, শপত গ্ৰহণ কৰিছিল কি হিচাপে, যে দক্ষিণ আফ্ৰিকাৰ প্ৰথমজন ক'লা ৰাষ্ট্ৰপতি, ব্লেক স্কিনৰ অৰ্থাৎ ক'লা ছালৰ ৰাষ্ট্ৰপতি অৰ্থাৎ কৃষ্ণাংগৰ ৰাষ্ট্ৰপতি হিচাপে কি হৈছিল, শপত গ্ৰহণ কৰিছিল। গতিকে ছাত্ৰ ছাত্ৰীসকল, আজি আমি এই লেচনটোত মাত্ৰ আমি কি কৰিম, যে এই লেচনটোৰ প্ৰথম ভাগটো অৰ্থাৎ পাৰ্ট 1টোহে আমি আলোচনা কৰিলোঁ। গোটেইখিনি আজি এটা ভিডিঅ'ত শেষ কৰাটো সম্ভৱপৰ নহয়, কাৰণ এই চেপ্টাৰটো বহুত দীঘলীয়া। গতিকে আজি এই ভিডিঅ'টিত মই তোমালোকক পাৰ্ট 1টো বুজাই দিলোঁ। গতিকে তোমালোকে নিজকে পুনৰবাৰ বুজিবলৈ চেষ্টা কৰিবা পঢ়ি পেলাই। আজি যদি বুজি নোপোৱা থাকে তোমালোকে মোক তলত কমেণ্ট কৰি নিশ্চয় জনাবা, পুনৰ মই চেষ্টা কৰিম। আৰু নেক্সট ভিডিঅ'টিত মই তোমালোকৰ এই পাৰ্ট 1ৰ কুৱেশ্যন এনচাৰসমূহ তোমালোকক ডিছকাছ কৰিম নেক্সট ভিডিঅ'টোত, আৰু তাৰপিছত আমি ইয়াৰ নেক্সট আমি পাৰ্ট 2 আলোচনা কৰিম। গতিকে আজিলৈ আহোঁ, ধন্যবাদ।